বলিউডৰ কুইন হ'ব পাৰিবনে বিজেপিৰ কুইন? অভিনয় এৰি ৰাজনীতিলৈ কংগনা ৰাণাৱত, ৰাজনীতিত খোজ দিওঁতেই ডুবিব নেকি বি টাউনৰ কুইনৰ নাও? ইখনৰ পাছত আন এখন ফ্লপ ছবি দৰ্শকক উপহাৰ দিয়া কংগনা ৰাণাৱতে বলিউডত ভৱিষ্যত অন্ধকাৰ দেখি ঢাপলি মেলিলে ৰাজনীতিলৈ। সততে চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ থকা বলিউডৰ কুইন খ্যাত কংগনা ৰাণাৱতে শেহতীয়াকৈ ৰাজনীতিৰ পথাৰতে নিজকে অনুভৱ কৰিলে সুৰক্ষিত। 2000 চনত গেংষ্টাৰৰ জৰিয়তে বলিউডত খোজ পেলোৱা অভিনেত্ৰী কংগনা ৰাণাৱতে লোকসভা নিৰ্বাচনত কৰিব প্ৰতিদ্বন্দ্বিতা। অভিনেত্ৰীগৰাকীয়ে বিগত কিছু বছৰ ধৰি বিজেপিৰ লগতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক কৰি আহিছিল সমৰ্থন। কংগনা ৰাণাৱতে বিজেপিক সমৰ্থন কৰাই নহয়, 2014 চনত নৰেন্দ্ৰ মোদী শাসনলৈ অহাৰ পাছতহে দেশে প্ৰকৃত স্বাধীনতা লাভ কৰা বুলি মন্তব্য কৰিছিল। ইয়াৰ উপৰি দিল্লীৰ কৃষক আন্দোলনৰ সন্দৰ্ভতো বিজেপিৰ সমৰ্থনত বহুতো বিতৰ্কিত মন্তব্য প্ৰদান কৰিছিল কংগনা ৰাণাৱতে। কৃষক আন্দোলনৰ সমৰ্থনত প্ৰশ্ন কৰা ব্যক্তি, বিৰোধী নেতাসকলকো তোলা ধোনা দিছিল বলিউডৰ এইগৰাকী অভিনেত্ৰীয়ে। এনেকুৱা এটা মন্তব্য বলিউডৰ কোনো অভিনেতা অভিনেত্ৰীয়ে প্ৰকাশ কৰা নাছিল যি কংগনা ৰাণাৱতে বিজেপিক সমৰ্থন কৰি মন্তব্য প্ৰকাশ কৰিছিল। অভিনেতা সুশান্ত সিং ৰাজপুতৰ মৃত্যুৰ পাছত কংগনা ৰাণাৱতে বলিউডৰ সমগ্ৰ চলচ্চিত্ৰ উদ্যোগটোকে কৰিছিল সমালোচনা। জনপ্ৰিয় অভিনেতা সুশান্ত সিং ৰাজপুতৰ মৃত্যুৰ পাছতেই পুনৰ এবাৰ কংগনা ৰাণাৱতে নেপটিজিম আৰু চিনেমা মাফিয়াৰ বিষয়টো উত্থাপন কৰে। পৰিচালক কৰণ জহৰ, ছলমান খান, শ্বাহৰুখ খান, আমিৰ খান সকলোকে কৰি টাৰ্গেট কৰিও প্ৰকাশ কৰিছিল এই মন্তব্য। সুশান্ত সিং ৰাজপুতৰ মৃত্যুৰ পাছত যেতিয়া ড্ৰাগছৰ কথা পোহৰলৈ আহে, পুনৰবাৰ কংগনাই বলিউডৰ 99% লোকে ড্ৰাগছ সেৱন কৰে বুলি বিতৰ্কিত মন্তব্য প্ৰকাশ কৰিছিল আৰু এই মন্তব্যৰ জৰিয়তে চৰ্চাৰ শিৰোনামলৈ আহিছিল কংগনা ৰাণাৱত। ইয়াৰ উপৰিও কংগ্ৰেছ, NCP আৰু শিৱসেনাৰ মিত্ৰজোঁট মহাৰাষ্ট্ৰ চৰকাৰৰ বিৰুদ্ধেও যুঁজিছিল বলিউডৰ অভিনেত্ৰীগৰাকীয়ে। ইয়াৰ পাছতে বিজেপি চৰকাৰেও এইবোৰ ক্ষেত্ৰত মুকলিকৈ সমৰ্থন কৰি কংগনা ৰাণাৱতক Y+ৰ নিৰাপত্তা প্ৰদান কৰিছিল। এই বিতৰ্কিত মন্তব্য আৰু বিজেপি চৰকাৰক কৰা সমৰ্থনৰ পুৰস্কাৰ হিচাপে কংগনা ৰাণাৱতে আগন্তুক লোকসভা নিৰ্বাচনৰ বাবে বিজেপিৰ পৰা লাভ কৰে প্ৰাৰ্থিত্ব। হিমাচল প্ৰদেশৰ মাণ্ডি সমষ্টিত প্ৰাৰ্থিত্ব দিয়া হৈছে কংগনা ৰাণাৱতক। দেওবাৰে দেশৰ আন কেইবাটাও সমষ্টিৰ লগতে মাণ্ডি সমষ্টিতো কংগনা ৰাণাৱতক প্ৰাৰ্থিত্ব দিয়ে বিজেপিয়ে। প্ৰাৰ্থিত্ব পোৱাৰ পাছতেই কংগনা ৰাণাৱতে সামাজিক মাধ্যমত এটা পোষ্ট শ্বেয়াৰ কৰি ধন্যবাদ জনায় নৰেন্দ্ৰ মোদী চৰকাৰক। বিভিন্ন কাৰ্যৰে চৰ্চাৰ শিৰোনামত থকা কংগনা ৰাণাৱতে 2006 চনত বলিউডত খোজ পেলায়। প্ৰথমখন ছবি গেংষ্টাৰৰ জৰিয়তেই কংগনা ৰাণাৱত আহিছিল লাইমলাইটলৈ, যাৰ বাবে ফিল্মফেয়াৰ শ্ৰেষ্ঠ অভিষেক বঁটাও লাভ কৰিছিল অভিনেত্ৰীগৰাকীয়ে। বহুকেইখন ছুপাৰহিট ছবি উপহাৰ দিয়া কংগনা ৰাণাৱতে বিগত বহু বছৰ ধৰি দিব পৰা নাই এখনো সফল ছবি, যাৰ বাবে বিভিন্ন প্ৰশ্নৰ লগতে সমালোচনাৰো সন্মুখীন হৈছে কংগনা ৰাণাৱত। এতিয়া কংগনা ৰাণাৱতে ৰাজনীতিৰ পথাৰত জনতাক আকৰ্ষণ কৰি মাণ্ডি লোকসভা সমষ্টিৰ পৰা জয়লাভ কৰিব পাৰিবনে নোৱাৰে, সেয়াহে হ'ব লক্ষণীয়। নে ৰাজনীতিৰ পথাৰত খোজ পেলাওঁতেই থমকি ৰ'ব লগা হয়, সেয়া 4 জুনৰ নিৰ্বাচনৰ ফলাফলতে গম পোৱা যাব। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।